বন্ধুসকল মই নেকি আপোনালোকে চাই আছে নেকি ব্লগ তো কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে খবৰ ভাল তো মানে আজি মই অলপ আপোনালোকক আমাৰ নতুন দোকানখনৰ কালেকশ্যনখিনি দেখুৱাইছোঁ তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক তো মই ইয়াৰে গোটেইবোৰ কালেকশ্যন দেখুৱাৰ কাৰণে চেষ্টা কৰিম আৰু মোৰ চেনেলটো যোনে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়া আপোনালোকৰ তাত নতুন কালেকশ্যন আহিলে কি আপোনালোকৰ দেখিবলৈ পাব তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক তো মই প্ৰথমতে দেখুৱাম আপোনালোকক ৱালত লগোৱা লাইট তাৰপিছত দেখুৱাম মই কিছুমান ডিজাইনেবল ফেন্সি লাইট হয় মানে ৰুমৰ ভিতৰত লগোৱা ঝুমৰ লাইট তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক ৱাশ্বিং মেচিন ফ্ৰিজ এইবিলাকো মই দেখুৱাম তো আপোনালোকে ভিডিঅ'টো চাই থাকক তো বলক মই প্ৰথমতে দেখুৱাই আছোঁ আপোনালোকৰ ৱালত লগোৱা লাইট তাৰপিছত দেখুৱাম মই ফেন্সি লাইট এইকেইটা হৈছে গাইজ ৱালত লগোৱা লাইট গোটেইবোৰৰ মানে প্ৰাইচ বেলেগ বেলেগ আছে আপোনালোকে চাই লওক ইয়াৰে কোনটো ভাল লাগিছে বা কমেণ্টত নিশ্চয় জনাব চাই লওক ইয়াৰে কালেকশ্যনখিনি তো এইবাৰ মই আপোনালোকক দেখুৱাই আছোঁ ফেন্সি লাইট দেখুৱাই আছোঁ তো চাই লওক আপোনালোকে প্ৰথমতে এইটো চাই লওক গাইজ ফেন্সি লাইট মানে এতিয়া বৰ্তমান জ্বলোৱাই আছে তো এইটোৰ দাম হৈছে গাইজ ৮০,০০০ নেক্সট আছে এইটো এটা আছে গাইজ মানে এইটো অলপ সৰু হয় ইয়াত কৰি মানে এইটো ডাঙৰ আৰু তাতপৰ এইটো এটা আছে আপোনাৰ তাৰপিছত আকৌ এইটো এটা আছে আপোনাৰ এইফালে আছে এইখন আছে আপোনাৰ টাইটেনিক তো এইটো এটা আছে আপোনাৰ আৰু এইফালে আছে গাইজ চাই লওক কৰোণা ভাইৰাছ মানে গাইজ চাই আগতে মানে কৰোণা ভাইৰাছৰ নাম শুনিলে বা ভয় খাইছিল বা দেখিলেই মানে আকৃতিটো ভয় খাইছিল মানে এতিয়া মানুহে ঘৰত লগাবলৈ ধৰিছে কৰোণা ভাইৰাছ তো মানে কি দিন পৰি গৈছে তো এতিয়া আৰু অকণমান চাই লওক আপোনালোকে ফেন্সি লাইট তো এইটো এটা আছে আপোনাৰ মানে 4টা আছে ইয়াতে ছিংগেলকৈও পাই যাব মানে এটা লাগিলেও পাব কথা নাই বাৰু বা এইফালে আকৌ সৰু জুমাৰো আছে চাই লওক এইটো এটা আছে আপোনাৰ এইটো এটা কালাৰ বেলেগ আছে এইটো এটা আছে তো এইফালে আছে আকৌ এইবোৰ লাইট তো মানে ইলেক্ট্ৰিকেল বস্তু হোম ডেকৰেটিভৰ বাবে যিবিলাক লাগে আপোনাক গোটেইবোৰ কালেকশ্যনে আমাৰ এইখন দোকানত পাই যাব তো ইয়াৰে এড্ৰেছটো মই ডিছক্ৰিপশ্যনত দি দিম তো আপোনালোকে চাই ল'ব আৰু এড্ৰেছ চাই কাৰণে আহিব আৰু এক্সট্ৰা ডিছকাউণ্ট দি দিম বাৰু আকৌ ফ্ৰিজ AC ৱাল টিভিও পাই যাব এইকেইটা ফ্ৰিজ আছে গাইজ গডৰেজৰ তো এইফালে আছে ৱাশ্বিং মেচিনো পাই যাব এইফালে আছে গাইজ চাই লওক এইকেইটা ৱাশ্বিং মেচিন হয় ৱাল টিভিও আছে ACও পাই যাব তো মানে গাইজ ইলেক্ট্ৰনিক্স বস্তু যি লাগিলে আপোনালোকে ইয়াতে পাই যাব মানে ৰেডি নাথাকিলেও অৰ্ডাৰ হিচাপতো পাই যাব তো আপোনালোকে আহিলে হ'ল আমাৰ এইখন দোকানত গাইজ এইটো হৈছে আমাৰ অফিচ ৰুম তো এইফালে আকৌ ৰখা আছে কিবা কিবি বস্তু এইবোৰ আকৌ কিবা চাৰ্টিফিকেট ৰখা আছে চাই লওক এবাৰ তো কেনে লাগিল ভিডিঅ'টো চাই কেনে এবাৰ কমেণ্ট বক্সত নিশ্চয় জনাব আৰু মোৰ চেনেল যোনে নতুনকৈ আহিছে চেনেল ছাবস্ক্ৰাইব কৰি দিব তো আজিলৈ এইখিনিয়ে বাই বাই